মৰাণত আপদ যোগ দিলে কংগ্ৰেছ আৰু ৰাইজৰ দলৰ কেবা শতাধিক কৰ্মীয়ে। ৰাইজৰ বিভিন্ন প্ৰান্তৰ দৰে ডিব্ৰুগড় জিলা মৰাণতো আপে আৰম্ভ কৰিছে দলৰ সাংগঠনিক কাম কাজ। আজি মৰাণ তিলৈ গ্ৰাম্য বজাৰ সভাকক্ষত অনুষ্ঠিত হ'ল আপৰ বৃহৎ যোগদান কাৰ্যসূচী। কংগ্ৰেছ আৰু ৰাইজৰ দলৰ কেবা শতাধিক সক্ৰিয় কৰ্মীয়ে আজি যোগদান কৰিলে আম আদমী পাৰ্টীত। অনুষ্ঠানত আপৰ ৰাজ্যিক নেতৃত্বৰ লগতে জিলা নেতৃত্ব উপস্থিত থাকে। আজি সংখ্যা ইয়াত আজি ব্যক্তি উপস্থিত হৈ গোটেই মৰাণ সমষ্টিৰ অন্তৰ্গত 16টা গাঁও পঞ্চায়তৰ পৰা ইয়াত আজি যোগদান কৰিছে। আমি আজি যথেষ্ট উৎসাহিত, কাৰণ ইমান বৃহৎ সংখ্যক যোগদান এটা হ'ব বুলি আমি এটা অনুমান কৰি আছিলোঁ, কিন্তু বাস্তৱত আজি দেখিবলৈ পাই সুখী অনুভৱ কৰিছোঁ। কংগ্ৰেছ দলৰ পৰাও আহি যোগদান কৰিছে, ৰাইজৰ দলৰ পৰাও যোগদান কৰিছে, এ জে পি জাতীয় পৰিষদৰ পৰাও যোগদান কৰিছে, বিজেপিৰ পৰা আহিও যোগদান কৰিছে, আৰু কিছুমান সমাজকৰ্মী আছে যি কোনো দলৰ লগত নাছিলে জড়িত, কিন্তু তেওঁলোকো আহি ইয়াত যোগদান কৰিছে। আমি তেওঁলোকক লগত পাই যথেষ্ট সুখী অনুভৱ কৰি আছোঁ। বিজেপিৰ পৰা আমি এতিয়ালৈকে যিখিনি তালিকা পাইছোঁ প্ৰায় 100-150 ইয়াত বিজেপি কৰ্মী আছে যোনে যোগদান কৰিছে, সক্ৰিয় কৰ্মী। আমি আমাৰ ওচৰত তেখেতলোকৰ এপইণ্টমেণ্ট লেটাৰো আমাক জমা কৰিছে যে বিজেপি দলত তেওঁলোকে থাকি কাম কৰা, তেওঁলোকে বিভিন্ন বিষয় বাবদ কাম কৰিছিলে, তাৰ এপইণ্টমেণ্ট লেটাৰো আমাৰ তাত দাখিল কৰিছে। গতিকে আমি হেৰি কৰিছোঁ যে 2000-2500 লোক আজি ইয়াত যোগদান কৰিছে, আৰু এইখিনি গোটেই ভিতৰতে আমি সীমিত হৈ আছোঁ। আম আদমি পাৰ্টীয়ে কেৱল লোকসভা বুলি নহয় গাঁও পঞ্চায়তো প্ৰতিটা পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰলৈকে আমি প্ৰতিনিধিত্ব দিম বুলি এটা সিদ্ধান্ত হৈছে। লোকসভাটো হ'ব, বিধানসভাটো হ'ব, প্ৰতিটা নিৰ্বাচনত অসমত আমি অংশগ্ৰহণ কৰিমেই। সাংগঠনিক ভেটি আমি বনোৱাৰ উদ্দেশ্য লৈ এই যোগদান কাৰ্যসূচীবোৰ হৈ আছে। এতিয়া ইয়াৰ পিছত আমি পঞ্চায়তৰ কমিটি গঠন কৰিম, পঞ্চায়তৰ পিছত ব্লক কমিটি গঠন হ'ব, আৰু তাৰপিছত হয়তো পৰ্যায়ক্ৰমে বুথ কমিটি হ'ব, তাৰপিছত নিৰ্বাচনৰ মুখী হ'ম আমি কৰিছে। আজি কিছুদিন পূৰ্বে আপোনাৰ পিঠাগুটিত টিংখাং সমষ্টিৰ অন্তৰ্গত পিঠাগুটিত এটা যোগদান কাৰ্যসূচী হৈছিল, কেৱল 200 এটা পঞ্চায়তৰ পৰা 200 আহি যোগদান কৰিছিল। ওচৰতে মন্ত্ৰী মহোদয় উপস্থিত আছিল, তেওঁৰ সভাত 10 মানুহ উপস্থিত নাথাকিল। তেওঁ নিজে ইমান শংকিত হ'ল যে ক'বলৈ বাধ্য হৈ গ'ল যে এই 200 যোগদান কৰা ব্যক্তি 200 নহয় 5-10 আছিল, বেলেগ সমষ্টিৰ পৰা আনি তেওঁলোকক থিয় কৰাই দিয়া হৈছিল। এই দুৰ্ভাগ্যজনক কথাও হয়, কিন্তু লগতে এইটো বুজাইছে তেওঁলোক কিমান শংকিত হৈছে। আজিতো টোপনি নাহে, আমাৰ অনুভৱ হৈছে তেওঁ আজি টোপনি নাহে, আৰু যিসকল নিষ্ঠাবান বিজেপি কৰ্মী আছে তেওঁলোকৰো নিশ্চয় টোপনি আজি নাইকিয়া হ'ব। কিন্তু আমি সবকে আহ্বান জনাম, কাৰণ আম আদমি পাৰ্টিটো এনেকুৱা হয় যে সবকে লৈ চলিব বিচাৰে। বিজেপিৰো বহুত ভাল কৰ্মী আছে যোনে আমাক যোগাযোগ কৰিছে, আমাৰ মাজত আহিব খুজিছে, তেখেতলোককো আমি স্বাগতম জনাম।